ভাবিছিলো মই বেলটো বজোৱাৰ লগে লগে তুমি বাউলি হৈ উধাটো খাই দৌৰি আহিবা, আহি মোৰ চকুলৈ চাই ইমান দিনে মিছ কৰাৰ এটা এক্সপ্ৰেছন দিবা। এতিয়া আৰু অকলে অকলে ঘূৰি থাকিলে ভাল নেদেখি নহয়, এতিয়া ঘূৰি ফুৰিবলৈ অহা নাই, য'তে নোযোৱা লগত লৈ যাব লাগে। মই কি কৰিলো, কি কৰিলা তুমি? ভাড়াঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।